এনি নলেজলৈ সকলোকে স্বাগতম জনাইছোঁ ৰেলৱে গ্ৰুপ ডি পোষ্টৰ বাবে যিসকল কেণ্ডিডেটছে দুহেজাৰ ঊনৈছ চনত এপ্লাই কৰিছিলে বিভিন্ন বিভাগত প্ৰায় এক লাখতকৈ অধিক প'ষ্ট আছিল আৰু সেই পষ্টখিনিৰ কাৰণে যিটো চি বি টি অৰ্থাৎ কম্পিউটাৰ বেজ টেষ্ট অনুষ্ঠিত হ'ব তাৰ ডেটটো ডিক্লেয়াৰ কৰিছে আৰু এই ন'টিফিকেশ্যনটো প্ৰকাশ পাইছিলে এইট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত ত' ন'টিফিকেশ্যনখন প্ৰথমতে আপোনালোকক দেখুৱাই লৈছোঁ এনেকুৱা ধৰণৰ বিভিন্ন জব ৰিলেটেড আপডেটছবিলাক লাভ কৰি থাকিবলৈ আৰু পুৰণি পেপাৰবিলাকৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব ইয়াত যিটো ছেকেণ্ড পইণ্ট দিয়া হৈছে তাত লিখা আছে তাত চি বি টি এছ পাৰ ডিটেইলছ প্ৰভাইডেড ইন চি ই এন নাম্বাৰ আৰ আৰ চি ওৱান টু থাউজেণ্ড নাইনটিন উইল কমেণ্ট ছেঞ্চিটিভলি ফ্ৰম টুৱেণ্টি থাৰ্ড ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু ইন মাল্টিপুল ফেজেছ বিভিন্ন ফেজত এই এক্সামটো অনুষ্ঠিত হ'ব যিটো চি বি টি অৰ্থাৎ কম্পিউটাৰ বেছ টেষ্ট অনুষ্ঠিত হ'ব টুৱেণ্টি থাৰ্ড ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টুৰ পৰা নেক্সট পইণ্টত দিয়া হৈছে দ্য লিংক অফ হিউম এক্সাম চিটি এণ্ড ডেট এণ্ড ডাউনলোডিং অফ ট্ৰেভেলিং অথৰিটি অফ এছ চি এছ টি কেণ্ডিডেটছ উইল বি মেড এভেইলেবল অন অল আৰ আৰ বি ৱেবচাইটছ ডিউ কৰ্চ ডেট ইজ টেন ডেইজ প্ৰায়ৰ টু ষ্টাৰ্ট অফ এক্সাম অৰ্থাৎ যদি আপোনাৰ এক্সামটো টুৱেণ্টি থাৰ্ড ফেব্ৰুৱাৰীত থাকে তেনেহ'লে তাৰ দহদিন আগত অৰ্থাৎ থাৰ্টিন ফেব্ৰুৱাৰীৰ পৰা এছ টি এছ চি কেণ্ডিডেটছবিলাকে এইটো ডাউনলোড কৰিব পাৰিব বা এক্সাম চিটিটো ভিউ কৰিব পাৰিব আৰু যিটো কল ডেটাৰ ডাউনলোড কৰিব লাগিব অৰ্থাৎ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব ই কল ডেটাৰ সেইটো ষ্টাৰ্ট হ'ব ফ'ৰ ডেইজ চাৰিদিন আগত প্ৰায় টু চি বি টি কম্পিউটাৰ বেছ টেষ্টৰ চাৰিদিন আগতহে আপোনাৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব কিন্তু একজাম চিটিটো চাব পাৰিব দহদিন আগত ইয়াৰ পিছত নেক্সট পইণ্টত উল্লেখ আছে যিটো ইয়াৰ আগৰ ভিডিঅ'টোত আমি দেখুৱাইছিলোঁ কিমান কেণ্ডিডেটছৰ ৰিজেক্ট হৈছে ফটোগ্ৰাফ আৰু চিগনেচাৰ ভুলকৈ আপলোড দিয়াৰ বাবে ফ'ৰ লাখ এইট্টি ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছেভেন কেণ্ডিডেটছৰ এপ্লিকেশ্যনবিলাক ফাউণ্ড ৰেজেক্টেড অন দ্য গ্ৰাউণ্ড অফ ইনভেলিড ফটোগ্ৰাফ এণ্ড চিগনেচাৰ ফৰ দ'জ দ্য মেনচন লিংক উইল বি লাইভ ফ্ৰম ফিফটিন ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান টু টুৱেণ্টি ছিক্স অফ ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান এইখিনি ডেটৰ ভিতৰত অৰ্থাৎ পোন্ধৰ ডিচেম্বৰৰ পৰা ছাব্বিছ ডিচেম্বৰৰ ভিতৰত লিংক এক্টিভেট হ'ব তেতিয়া আপোনালোকে ষ্টেটাছটো চেক কৰি চাব আৰু যদিহে ৰিজেক্ট হৈছে ফটোগ্ৰাফ বা ছিগনেচাৰৰ বাবে বা দুয়োটাৰ বাবে ত' তেনেহ'লে ফ্ৰেছ ফটো আৰু চিগনেচাৰ আপলোড কৰিব পাৰিব ফিফটিন ডিচেম্বৰৰ পৰা টুৱেণ্টি ছিক্স ডিচেম্বৰৰ ভিতৰত এইটো মিছ নকৰিব এইখিনি সময়ৰ ভিতৰত আপোনালোকে নতুনকৈ আপলোড দিব তেতিয়াহে আপোনাৰ যিখন ৰিজেক্ট হৈছে সেইখন একচেপ্ট হৈ যাব আৰু ইয়াৰ পিছত আপোনাৰ এডমিট কাৰ্ড ডাউনলোড কৰি কিনে চি বি টি অৰ্থাৎ কম্পিউটাৰ বেছ টেষ্টটো এপিয়াৰ হ'ব পাৰিব আৰু এই যিবিলাক আপলোড কৰিব লাগিব এইবিলাক গোটেইখিনি অফিচিয়েল ৱেবছাইটৰ থ্ৰুহে কৰিব ইয়াতে এইটো ব'ল লেটাৰ লিখি দিছে সেইকাৰণে কেণ্ডিডেটছ আৰ এডভাইচ টু ৰেফাৰ অনলি টু দ্য অফিচিয়েল ৱেবচাইটছ অফ আৰ আৰ বিছ ফৰ লেটেষ্ট আপডেটছ অন দ্য ৰিক্ৰুইটমেণ্ট প্ৰচেছ প্লিজ ড'ন বি মিছ বাই আনঅথেণ্টিকেটেড চৰ্চেছ এই গোটেইবিলাক অফিচিয়েল যিটো ৱেবছাইট হয় এই ৱেবচাইটৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম তাত ক্লিক কৰি আপোনালোকে ফিফটিন ডিচেম্বৰৰ পৰা টুৱেণ্টি ছিক্স ডিচেম্বৰৰ ভিতৰত ষ্টেটাছটো চাই ল'ব আৰু যদিহে ৰিজেক্ট হৈছে তেনেহ'লে ফটোগ্ৰাফাৰে ছিগনেচাৰটো ফ্ৰেছ আপলোড দি ল'ব তেতিয়াহে আপোনাৰ যিটো চি বি টি অৰ্থাৎ কম্পিউটাৰ বেছ টেষ্ট অনুষ্ঠিত হ'ব টুৱেণ্টি থাৰ্ড ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টুৰ পৰা তাত আপুনি এপিআাৰ হ'ব পাৰিব ঠিক আছে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু লেটেষ্ট আপডেটবিলাক লাভ কৰি থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ